নমস্কার, এটি বাতৰি আপোনাক স্বাগতম। স্টুডিঅ'ত মই প্ৰাঞ্চল। এজন অপৰাধীৰ গ্ৰেপ্তাৰে কঁপনি তুলিছে অসম আৰক্ষীৰ শীৰ্ষ মহলত। তাজনুৰ হুছেইন ওৰফে ৰাজা নামৰ অপৰাধীটোৰ গ্ৰেপ্তাৰে বিপদত পেলাব পাৰে অসম আৰক্ষীৰ বহু শীৰ্ষ বিষয়া। জুৰিয়া পি এছ কেছ নম্বৰ 256/200/399/402 আৰু আই পি চি আৰ ডব্লিউ ছেকশ্যন 251A আৰ্মছ এক্টৰ অধীনত গ্ৰেপ্তাৰ হৈছে তাজনুৰ। বিগত প্ৰায় এটা বছৰ তাজনুৰে মৰিগাঁও আৰক্ষীৰ ৰাজাতিথ্য লাভ কৰিছিল বুলি অভিযোগ উত্থাপন হৈছে। ইমানেই নহয়, মৰিগাঁৱত চি আই ডি বিষয়া হিচাপে নিজকে পৰিচয় দি আহিছিল আৰু চি আই ডি বিষয়া বুলিয়েই পৰিচিত আছিল তাজনুৰ ওৰফে ৰাজা। মৰিগাঁও আৰক্ষীৰ গেষ্ট হাউচত থকাৰ ফটো ফেচবুকতো দিছিল তাজনুৰে। কিন্তু তাজনুৰ নগাঁও আৰক্ষীৰ বাবে পলাতক আছামী আছিল। তাজনুৰৰ সৈতে বহু আৰক্ষী বিষয়াৰ আছে ভাল সম্পৰ্ক। 2020 চনত তাজনুৰৰ পৰা উদ্ধাৰ হৈছিল এটা 7.65 mm পিষ্টল। কিন্তু আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰিছিল তাজনুৰে। তাৰপিছত হঠাৎ মৰিগাঁও আৰক্ষীৰ ত্ৰাণকৰ্তা হৈ পৰিছিল তাজনুৰ। তাজনুৰক মৰিগাঁও ৰাইজে প্ৰায়ে প্ৰত্যক্ষ কৰিছিল আৰক্ষীৰ পোচাকত। দেশত এতিয়া ক্ৰমান্বয়ে হ্ৰাস পাইছে কৰোণাৰ সংহাৰ। 62 দিনৰ পিছত দেশত সৰ্বনিম্ন হ'ল আক্ৰান্তৰ সংখ্যা। দেওবাৰে দেশজুৰি নতুনকৈ আক্ৰান্ত 1,636 জন লোক। 45 দিনৰ পিছত সৰ্বনিম্ন হ'ল কৰোণাত মৃত্যুৰ সংখ্যা। বিগত 24 ঘণ্টাত দেশত কৰোণাত মৃত্যু হ'ল 2,427 জনৰ। বিগত এসপ্তাহে 3,000তকৈ কম হৈছে দেশত দৈনিক কৰোণাত মৃত্যুৰ সংখ্যা। দেওবাৰে কৰোণাৰ পৰা সুস্থ হ'ল 1,74,399 জন লোক। দেশত বৰ্তমানলৈ সুস্থ হৈছে মুঠ 2,71,59,180 জন। আনহাতে এতিয়ালৈ কৰোণাত দেশত প্ৰাণ হেৰুৱালে মুঠ 3,49,186 জন। ইফালে দিল্লীত আজিৰে পৰা আৰম্ভ হৈছে আনলক প্ৰক্ৰিয়া। 19 এপ্ৰিলৰ পৰা লকডাউন হৈ থকা ৰাজধানী দিল্লী আজি পুনৰ নিজৰ স্বাভাৱিক ৰূপলৈ উভতি আহিছে। পুৱাৰ পৰাই বাট পথত দেখা গৈছে গাড়ী মটৰ, পথচাৰীৰ সমাগম। চৰকাৰী নিৰ্দেশ মতে দোকানৰ নম্বৰ অনুযায়ী যুগ্ম অযুগ্ম ভিত্তিত খুলিব পাৰিব দোকান পোহাৰ। সকলো শ্বপিং মল পুৱা 10 বজাৰ পৰা সন্ধিয়া 8 বজালৈ খোলাৰ অনুমতি দিয়া হৈছে। 50% কেপাচিটিৰে চলিব মেট্ৰ' ৰেল সেৱা। সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত 50% কৰ্মচাৰী উপস্থিত থাকিব পাৰিব। শীৰ্ষ বিষয়াত 100% আহিব পাৰিব। কাৰ্যালয়সমূহ পুৱা 9 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলাৰ অনুমতি দিয়া হৈছে। সুৰাৰ বিপণীসমূহো যুগ্ম অযুগ্ম ভিত্তিত আজিৰে পৰা খুলিব পাৰিব। ছিপাঝাৰৰ ঐতিহাসিক ঢালপুৰ শিৱ মন্দিৰলৈ ভূতভূতিৰ সহায়ত যাত্ৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰায় 4 কিলোমিটাৰ দূৰ ভূতভূতি নাৱেৰে তেওঁ যাত্ৰা কৰে, য'ত সংগ দিয়ে ছিপাঝাৰৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী, দৰং জিলাৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। মুখ্যমন্ত্ৰীগৰাকী তাত উপস্থিত হোৱাৰ পাছতেই স্থানীয় লোকসকলৰ মাজত উৎসাহ উদ্দীপনাই বিৰাজ কৰে। 120 বিঘা ভূমি বেদখল হৈ আছে তাত, আৰু এই দখলীকৃত ভূমি উদ্ধাৰৰ সকলো প্ৰচেষ্টা চলোৱা হ'ব বুলি ইতিমধ্যে কোৱা হৈছে। তাৰ অংশস্বৰূপে আজি মুখ্যমন্ত্ৰীগৰাকী সেই অঞ্চলটোলৈ গৈছে। এটা শিৱ মন্দিৰো আছে, সেইটো পৰ্যবেক্ষণ কৰিছে তেওঁ। ইতিমধ্যে ভূতভূতি নাৱেৰে তেওঁ গন্তব্য স্থানৰ দিশে অগ্ৰসৰ হ'ল। কিছু সময় পূৰ্বে ছিপাঝাৰৰ ঐতিহাসিক ধলপুৰ শিৱ মন্দিৰলৈ ভূতভূতি নাৱেৰে যাত্ৰা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰায় 4 কিলোমিটাৰ তেওঁ ভূতভূতিৰে যাত্ৰা কৰে। অসমত ক্ৰমাত সুস্থিৰ হৈছে কৰোণা পৰিস্থিতি। 2,228 জনলৈ হ্ৰাস পালে অসমত দৈনিক আক্ৰান্তৰ সংখ্যা। ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত 309 জন লোক। দেওবাৰৰ দিনটোত কৰোণাত মৃত্যু হ'ল 37 জন লোকৰ। ৰাজ্যত কৰোণাত আক্ৰান্তৰ হাৰ 3.03%, 87.44% কৰোণাত আৰোগ্যৰ হাৰ। অসমৰ খবৰ আমি জনাইছোঁ। ক্ৰমাত অসমত সুস্থিৰ হৈছে কৰোণা পৰিস্থিতি। 2,228 জনলৈ হ্ৰাস পাইছে অসমত দৈনিক আক্ৰান্তৰ সংখ্যা। ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত হৈছে 309 জন লোক, আৰু দেওবাৰৰ দিনটোত কৰোণাত মৃত্যু হৈছে 37 জন লোকৰ।
ইফালে রাজ্যত করোনাত আক্রান্তর হার 3.03%, 87.44% করোনাত আরোগ্যর হার। অতিমারে করোনার বাবে বহুতরে সলনি হয়ে পড়িল জীবিকা। ভ্রাম্যমানের সংগীত পরিচালক এটা হয়ে পড়িল খেতিয়ক। বঙ্গাইগর মানিকপুরের যতীন পাঠকে আর্থিক সংকটের বাবে কৃষি কর্মরে করেছে জীবিকা নির্বাহ। যতীন পাঠকে 35 বছর ধরে করে আসিল কাম ভ্রাম্যমানত। কহিনুর ইতিহাস বৃন্দাবনকে ধরে আখাড়ির থিয়েটারত সংগীত পরিচালনা করেছিল যতীন পাঠকে। সুন্দর একর্ডিয়ান বাদক যতীন পাঠক, মহানন্দ মজুমদার বড়া, লোকনাথ গোস্বামী, খগেন মহন্তর দরে শিল্পীর সত্যিও একর্ডিয়ান বজাইছিল যতীন পাঠকে। তেওঁ উৎপাদন করা শাক পাচলি এটা স্থানীয় বজারের গুয়াহাটিলেও যোগান ধরবলে সক্ষম হয়েছে। বাক্সা জেলার তামুলপুর মহকুমাত বরলিয়া নৈর বাহনী পানী উতাই নিলে এখন বাঁহর দলং। বছরের প্রথমটা বানত উটি গল দারকুচি, রাঙাপানি, কাউরবাহা সংযোগী পথর লাচিঘাটত থাকা বাঁহর দলংখন, ফলত বন্ধ হয়ে পড়ল যাতায়াত ব্যবস্থা। কিছু বছর আগলে লাচিঘাটত বরলিয়া নৈর উপর এখন কাঠর দলং আছিল যদিও সেই নৈর পানী উতাই নিয়াত স্থানীয় রাইজে বাঁহর দলং সাজি যাতায়াত অব্যাহত রাখিছিল। প্রতি বছরে স্থানীয় রাইজে নিজের কাঠির ধন ভাঙি বাঁহর দলং নির্মাণ করে যাতায়াত অব্যাহত রাখে যদিও দলংখন উতাই নিয়াত যাতায়াত বন্ধ হয়ে পড়ে। দলংখন উতাই নিয়াত কেবাখনো গাঁর হেজার হেজার সর্বসাধারণ রাইজর রোগীর বাবে বন্ধ হয়ে পড়ে যাতায়াত। অনতিপলমে দারগুচির রাঙাপানী কাউরবাহা পথত এখন পকী দলং নির্মাণের বাবে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর বিটিসি প্রধান প্রমোদ বড়োক অনুরোধ এবিএমসু আর স্থানীয় রাইজর। অন্যথা গণতান্ত্রিক আন্দোলন করব বলেও এবিএমসুয়ে সকিয়নি প্রদান করেছে। এই বাঁহর দলংখন স্থানীয় রাইজ অর্থাৎ উত্তর দক্ষিণ গোলপাড়া, রঙাপানী, আপনার দেফেলি, দারকুচি, চিকনিবাড়ি এই অঞ্চলের রাইজে লগলাগে প্রতি বছরে এই বাঁহর দলংখন নির্মাণ করে আছে আর আমি নির্মাণ করে আছো। আর এই যখন আপনাদের কাঠের দলংখন দেখিছে আজির পর 5 বছরমান আগতে এইখান দলং বিকল হয়ে গেছে, এইখান দলং ভাঙি উতাই লো গেছে। কিন্তু এইখান রাস্তায় এই যখন রাস্তা এই রাস্তা আপনার তামুলপুর, রঙিয়া, দারকুচি বা তুলসীবাড়ি আমার এই অঞ্চলের রাইজ আর ইফালে আপনার উত্তর দক্ষিণ গোলপাড়া, কাউরবাহা, গুড়েশ্বর, আপনার ঔখাড়ি, আপনার গান্ধীবাড়ি বা ইফালে খন্ডিগড় হয়ে রঙিয়াও হয়ে যাওয়া এখন রাস্তার মূল রাস্তা এখন এইখান রাস্তাত। আর আপনি বিশেষ একটা কথা মনে রাখবেন, প্রতি বছরে এই বাঁহর দলংখন তারমানে উতাই লো যায় নদী পানিয়ে, তারপর কি করে আমি স্থানীয় রাইজে লগলাগি ইয়াত আমি তারমানে প্রতি বছরে এইখান বাঁহর দলং আমি স্থাপন করে আছো। বিধানসভাত বড়ো ভাষার ব্যবহার সন্দর্ভত বৈঠক, অধ্যক্ষ বিশ্বজিৎ দৈমারীর অধ্যক্ষতাত এই বৈঠক। বৈঠকত বিটিআরর সিএম প্রমোদ বড়ো, উপাধ্যক্ষ ডক্টর নোমল মমিন, WPTBCর মন্ত্রী ইউজি ব্রহ্ম উপস্থিত থাকে। ইফালে আজির এই বৈঠকত বড়ো জনগোষ্ঠীর বিভিন্ন দল সংগঠনের নেতৃত্বও উপস্থিত থাকে। বড়ো জনগোষ্ঠীর বিধায়কসকলও উপস্থিত থাকে বৈঠকত। বিটিআর চুক্তিমতে বড়ো ভাষাক ইতিমধ্যেই রাজ্য সরকারে সহযোগী ভাষা হিসাবে স্বীকৃতি দিছে। নগরত আশ্রয় লৈছে হাজার হাজার বগলিয়ে। বিগত প্রায় 10 বছরের জাক জাক বগলি নিরাপদে আশ্রয় লৈ আছে গোয়ালপাড়া শহরের জ্যোতিনগরত। জ্যোতিনগরের প্রকৃতিপ্রেমী কেটামান পরিয়ালের ছত্রছায়াত হাজার হাজার বগলি এনেদরে নিরাপদ আশ্রয় গ্রহণ করা তাত এক মনোমোহা পরিবেশের সৃষ্টি হয়েছে। সকলের ঘরে ঘরে এতিয়া কেবল বগলি দেখা পাব। যি সময়ত চারিওফালে চৰাই চিৰিকটি নিধন যজ্ঞ চলি আছে বা চৰাই চিৰিকটি থকার ঠাই নোহোৱা হয়েছে, সেই সময়তে জ্যোতিনগরের কেটামান পরিয়ালে নিজের বাড়িত থাকা গছ গছনিত বগলিক আশ্রয় দিয়ে প্রকৃতিপ্রেমর এক সুন্দর নিদর্শন দাঙি ধরেছে। মাঝে সময়ে দুষ্কৃতিকারীসকলে বগলিসমূহক নিধন করবলে আহে যদিও নিজের পরিয়ালের সদস্যর দরে ভালপাওয়া বগলিসমূহক নিধন করবলে বাধা প্রদান করে। বতাহ বরষুণত বগলি যদি গছরপা পড়ি যায় এলোকে চিকিৎসার ব্যবস্থা করে। জ্যোতিনগরবাসীর পদক্ষেপক শলাগ লৈছে সকলে। আমার ইয়াতে প্রত্যেক বছরে আহে, 6-7 বছর আগরপর আহি থাকে। বাচ্চাটো দিন বাহাত বা সাজি বাচ্চা যেটা হবো ডর হোক, বাচ্চা যদি ডর হব, ডর হওয়ার পিছন বাচ্চা উল্লেখ করি উর গুছি যায় আর প্রতি বছরে চোয়া আমি চোয়া চিতা করো। সরু লড়া ছলিগুলো মানে গুলটি চুলটি লেন মারব আহে, সেটি মারব নিদিও আমি ছলিগুলো খেলি দিই তাহলে বাধা দিব।
নেটৱৰ্ক 18 ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ীয়ে কোভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি ফুৰিছে। ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক সহযোগ কৰক। আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে চাওক। অমৃতসৰ, মেহতা, সাথিয়ালা, ইন্দোৰ, পিৰকাৰাদিয়া, দক্সিয়া, নাছিক, আজমেৰ, আস্কেদে, গুণ্টুৰ, মুতুকুৰু, দুৰ্গি, দক্ষিণা, কানাড্ডা, কাদেশ্বলা, উজিৰে, এইসমূহ অঞ্চল এনেধৰণে ভ্ৰমণ কৰি ফুৰিছে। মুঠতে আৰু কেইবাটাও অঞ্চল যাবলৈ সাজু আছে আমাৰ গাড়ীখন। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কোভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি ফুৰিছে। ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আহক সকলোৱে একেলগে আগবাঢ়ি যাওঁ। গহপুৰত নাঙল যুঁৱলিলৈ ৰাইজে হাল বালে পথৰ ওপৰত। গহপুৰ বাকৰি দলনি কাৱৈমাৰী সংযোগী পথছোৱাৰ দুৰৱস্থাত অতিষ্ঠ হৈ এনেদৰে প্ৰতীকী ৰূপত প্ৰতিবাদত বহিল কাৱৈমাৰী অঞ্চলৰ ৰাইজ। একাঠু পৰ্যন্ত বোকাত এই পথেৰে খোজকাঢ়ি পাৰ হোৱাটো এতিয়া অসম্ভৱ হৈ পৰিছে। বিশেষকৈ এই পথটোৰে ইটাভাটালৈ দৈনিক ডাম্পাৰ ট্ৰেক্টৰ অধিক চলাচল ঘটে, যাৰ ফলত অতি শোচনীয় হৈ পৰিছে কাৱৈমাৰী অঞ্চলৰ এই পথ। এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সতীৰ্থ সাংবাদিক পলাশ ফুকনৰ। হয়, গহপুৰৰ বাকৰি দলনি আৰু কাৱৈমাৰী সংযোগী পথৰ দুৰৱস্থাই এতিয়া জলাকলা খুৱাইছে বাকৰি দলনি আৰু কাৱৈমাৰী গাঁৱৰ ৰাইজক। মই এই মুহূৰ্তত উপস্থিত আছোঁ বাকৰি দলনি আৰু কাৱৈমাৰী সংযোগী পথৰ ওপৰত, আৰু মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত এনেদৰে নাঙল লৈ তেওঁলোক প্ৰতিবাদ কৰিবলৈ আজি বাধ্য হৈ পৰিছে, কাৰণ তেওঁলোকৰ পথটিত এআঁঠু পৰ্যন্ত বোকা, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া কোনো লোক আচলতে ওলাব নোৱাৰা হৈছে। সকলোফালে কেৱল বোকা বোকা, প্ৰায় 3-4 কিলোমিটাৰ পথ এনেদৰে পুখুৰী সদৃশ পৰিৱেশ হৈ আছে, পথাৰ সদৃশ পৰিৱেশ হৈ আছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া যথেষ্ট কষ্ট ভুগিবলগীয়া হৈছে যাতায়াতৰ ক্ষেত্ৰত। কিন্তু এতিয়া কৰোণাৰ সময়, ৰোগত আক্ৰান্ত হ'লে এই পথেৰে যে কোনো ৰোগী আহিব বা কোনো এম্বুলেঞ্চ এই পথত সোমাব, সেয়া কিন্তু এতিয়া এই সময়ত অসম্ভৱ হৈ পৰিছে। দাদা আছে, কওকচোন কেনেকুৱা ধৰণৰ এতিয়া সমস্যাৰ সৃষ্টি হৈছে আপোনালোকৰ? এইটো হৈ গ'ল বাকৰি আৰু কাৱৈমাৰী সংযোগী পথ। আজিৰ পৰা 15 বছৰ আগত ইয়াত মাটি পৰিছিলে এই ৰাস্তাৰ ওপৰত। তাৰ পৰা আজিলৈকে আমাৰ এইটো গাঁৱৰ বহা ৰাস্তাত আজিলৈকে মাটি চাটি একো পৰা নাই। যোৱা খৰালি মাহত 3 ডাম্পাৰ আনি পেলাই চেণ্ড গ্ৰেবল ওপৰৰ পৰা পেলাই দিছে, কিন্তু আজিলৈকে সেইটো চেণ্ড গ্ৰেবল ক'ত গ'ল ঠিক নাই। এতিয়া আমি ইয়াৰ পৰা অহা যোৱা কৰিবলৈ বহুত মানে অশান্তি পাইছোঁ, অহা যোৱা কৰিব পৰা নাই। আমাৰ ল'ৰা ছোৱালী এতিয়া স্কুল বন্ধ আছে, স্কুল যেতিয়া খুলিব আমাৰ ল'ৰা ছোৱালী স্কুল কেনেকৈ পঠাম এইটো ৰাস্তাদি? আমি স্কুল পঠাব নোৱাৰোঁ ল'ৰা ছোৱালী। আৰু আমাৰ কোনোবা যদি বেমাৰ হয়, যদি কোনোবা মানুহ ডেলিভাৰী কেছ হয় বা কিবা এটা ইমাৰ্জেঞ্চি পৰে, আমি ইয়াৰ পৰা কান্ধত বুকি পেলাই লৈ পেলাই বাকৰি চেণ্টাৰলৈকে লৈ পেলাই আমি তাত লৈ পেলাই গাড়ী উঠাবলগীয়া হৈছে। নিশ্চয় নিশ্চয়, যথেষ্টখিনি আচলতে দুৰ্ভোগ ভুগিছে ৰাইজ, উপায়ন্তৰ হৈ পৰিছে, সেইবাবে এনেদৰে নাঙল লৈ প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে। দাদা আছে, কওকচোন কিহৰ কাৰণে এনেকুৱা অৱস্থা হৈ পৰিছে পথটো? বাকৰি কাৱৈমাৰী সংযোগী পথৰ কাৱৈমাৰী গাঁৱৰ পূবফালে এটা ইটাভাটা স্থাপন কৰিছে, যাৰ কাৰণে ইয়াত ট্ৰেক্টৰ, ডাম্পাৰ এইবিলাক ট্ৰাক অহা যোৱা কৰি কৰি এই ৰাস্তাৰ অৱস্থা এইটো হৈছে। আমি এগ্ৰিমেণ্ট লিখি ছাইন কৰাইছোঁ, কিন্তু আজিলৈকে ৰাস্তা বনাই দিয়া নাই, ৰাস্তাৰ অৱস্থা এইটো হৈ আছে। নিশ্চয়, আচলতে এয়াই হৈছে গাঁওবাসীৰ দুৰ্যোগ। বাৰিষা অহাৰ লগে লগে এনেদৰে বাট পথৰ সমস্যাই জুৰুলা কৰি পেলাই বিশেষকৈ গ্ৰামাঞ্চলৰ লোকসকলক, কৰোণাৰ সময় বিশেষকৈ, এই কৰোণাৰ সময়ত যদি কোনো লোক সাধাৰণ জ্বৰ এটাটো আক্ৰান্ত হয়, কিন্তু এই পথেৰে এখন এম্বুলেঞ্চ অথবা এখন ব্যক্তিগত কিন্তু সৰু গাড়ীও যোৱাটো অসম্ভৱ হৈ পৰিছে। এক পুখুৰী সদৃশ পৰিৱেশে বিৰাজ কৰিছে এই অঞ্চলত। কোভিডসৃষ্ট পৰিৱেশৰ সময়ত দুৰ্গতজনৰ ওচৰত বাইহাটা চাৰিআলিৰ এটি বেচৰকাৰী সংস্থা প্ৰয়াস এখোজ আগলৈ নামৰ এন জি অ'টোৰ সদস্যসকলে কোভিডৰ সময়ত দুৰ্গতসকলৰ মাজত বিতৰণ কৰিলে খাদ্যৰ টোপোলা। পদপথত থকা আৰু ভিক্ষাবৃত্তিৰে জীৱন নিৰ্বাহ কৰা লোকসকললৈ আগবঢ়ালে এই সহায়ৰ হাত। বাইহাটা চাৰিআলি, কমলপুৰ, চাংচাৰী আদি ঠাইৰ প্ৰায় 60টা পৰিয়াললৈ এইদৰেই খাদ্য সামগ্ৰীৰ টোপোলা আগবঢ়ালে এন জি অ'টোৰ সদস্যসকলে। বঙাইগাঁৱত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। নিশাৰ ভাগত উত্তৰ শালমৰা আৰক্ষীয়ে অভিযান চলাই গাঞ্জাসহ এজন লোকক আটক কৰে। ধৃত গাঞ্জা ব্যৱসায়ীটোৰ নাম শান্তনু ডেকা ওৰফে তাতু।
অভিযানকারী আরক্ষী দলে লোকজনের পর 4.89 কিলোগ্রাম গাঁজা জব্দ করে। AS19B1557 নম্বরের বাইকেরে গাঁজাখিনি গিয়ে থাকা গাঁজা ব্যবসায়ীজনক আরক্ষী করায়ত্ত করে। ধেমাজি জেলার অভিভাবক মন্ত্রীর দায়িত্ব লাভ করে প্রথমবারলৈ ধেমাজিত উপস্থিত হল মন্ত্রী সঞ্জয় কিষাণ। ধেমাজিলৈ আহি মন্ত্রীগৰাকীয়ে ধেমাজির টেলিজানস্থিত আন্তঃজিলা বাস আস্থানৰ কোভিড কেয়ার সেন্টারলৈ গৈ বুজ লয় কোভিড পরিস্থিতি। কোভিড রোগীসকলৰ লগতে স্বাস্থ্যখণ্ডৰ লোকসকলৰ লগতো বার্তালাপ করে অভিভাবক মন্ত্রীগৰাকীয়ে। সাম্প্রতিক কোভিড আৰু বান পরিস্থিতি সন্দৰ্ভত জিলা প্রশাসনৰ সৈতে এখন বৈঠকতো মিলিত হয় মন্ত্রীগৰাকীয়ে। ইপিনে পুৱাৰ ভাগতেই মন্ত্রীগৰাকীয়ে সাংসদ প্ৰধান বৰুৱা আৰু জনায় বিধায়ক ভুৱন পেগুৰ সৈতে ধেমাজি ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ত গৈ মাটিৰ পত্তা সম্পৰ্কীয় বিষয়ো পৰ্যবেক্ষণ কৰে। অৰুণাচলত নিহত চিৰাঙৰ শ্ৰমিক পৰিয়াল চুবুৰীয়া ৰাজ্যখনৰ আপাৰ সিং জিলাত পথ নিৰ্মাণৰ কামত নিয়োজিত পৰিয়াল এটাক শুই থকা অৱস্থাতে বাহন এখনে মহতিয়াই নিয়াৰ ফলত 4 বছৰীয়া শিশুসহ মাতৃৰ কৰুণ মৃত্যু হয় আৰু নিহত চিৰাঙৰ পানবাৰীৰ আবদাগুৰি গাঁৱৰ মাছুদা খাতুন আৰু পুত্ৰ মজিদুৰ ৰহমান বুলি জানিব পৰা গৈছে। পথৰ দাঁতিত থকা অস্থায়ী গৃহত হৈ থকা সময়তে শনিবাৰে পুৱা পথ নিৰ্মাণত ব্যৱহৃত এখন বাহনে দুয়োকে মহতিয়াই নিয়াৰ ফলত থিতাতে নিহত হয়। মৃতদেহ দুটি অতি শীঘ্ৰে চিৰাঙত থকা পৰিয়ালৰ লোকৰ হাতত চমজাই দিয়াৰ লগতে উপযুক্ত ক্ষতিপূৰণ প্ৰদানৰ বাবে স্থানীয় ৰাইজে দাবী জনাইছে। কঠোর করোনাবিধির মাজতে কিছু লোকের অবস্থা হয়ে পড়েছে অতি শোচনীয়। শোণিতপুরের বালিপুরা কেন্দ্রস্থলত থাকা হোটেলবুর খুঁজি মাগি খাই জীবন নির্বাহ করা মগনিয়ার অবস্থা এটা পানি ধান চলা হয়েছে। এমুঠি অন্নর এই সকল লোকে এটা হাহাকার করবল হয়েছে, কেন দিনের এক বজার লোকে হোটেল রেস্তোরাঁসমূহ বন্ধ হয়ে পড়ে, ফলত খাওয়া বার ক্ষেত্রে যথেষ্ট অসুবিধার সৃষ্টি হয়েছিল। নিশা এসাজ ভাতর অপেক্ষাত রয়ে থাকে এই সকল পদপথর ভিক্ষারী। কিন্তু সেই সময়তে বালিপুরার কিছুমান যুবকে দেখালে মহানুভবতা। বালিপুরার যুবক কেজনে নিজা প্রচেষ্টাত বহু সংখ্যক মগনিয়ার প্রতিনিশায় আহারের যোগান ধরে আহিছে। যুবক কেজনের এই মহানুভবতাক সকলে প্রশংসা করেছে। নদীর বাহনি পানি উতাই নিলে লিডু বার্মা কেম্প আর কাম্বা গাঁও সংযোগী বাহর দলংখন। এই দলংখনে কেইবাখনো গাঁৱৰ যাতায়াতৰ ক্ষেত্ৰত 315 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সৈতে এক অনন্য মাত্ৰা প্ৰদান কৰি আহিছিল। গাঁৱৰ ৰাইজে কাঠিৰ ধন ভাঙি নিৰ্মাণ কৰা বাঁহৰ দলংখন নিশেষ হৈ যোৱাত পুনৰ দুৰ্গম পথেৰে অহা যোৱা কৰিবলগীয়া হৈছে ৰাইজে। বছৰ বছৰ ধৰি 12খন গাঁৱৰ ৰাইজৰ বৃহত্তৰ এটা অঞ্চলৰ যাতায়াতৰ সুব্যৱস্থা নথকাৰ বাবেই 2015 চনত সংঘটিত হৈছিল এইখন গাঁৱৰে টুচিং তিখাক নামৰ এগৰাকী যুৱতীৰ জঘন্য হত্যাকাণ্ডৰ ঘটনা। তাৰ পাছতে সমগ্ৰ ৰাজ্য জোকাৰি যোৱা হত্যা হওয়া এই যুবতীগুলির নামত এখন পকী দলং নির্মাণের প্রতিশ্রুতি দিয়েছিল মার্গেরিটার স্থানীয় বিধায়কে। কিন্তু আজি পর্যন্ত নৈর উপর নির্মাণ নহল এখন পকী দলং। মার্গেরিটা সমষ্টির অন্তর্গত এই গাঁও রাইজর এটাই আহ্বান, অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারখনে যাতে রাইজর এই দীর্ঘদিনীয় সমস্যাটির সমাধানের ক্ষেত্রে এক যুগাত্মক দৃষ্টিভঙ্গীরে খরতকীয় ব্যবস্থা গ্রহণ করেছে। সমষ্টি লিডুৰ তিৰাপনৰ এই ভগ্ন দলঙৰ দৃশ্য এয়া। প্ৰতিটো বৰ্ষতে যিহেতু বাহনী পানী উটুৱাই নিয়ে এই দলং, এই গাঁওবাসী ৰাইজে সমগ্ৰ দৃশ্য এয়া দেখা গৈছে। যি গাঁও যিসকল ৰাইজ প্ৰায় 12খন গাঁও সংলগ্ন এখন কাম্বা গাঁও, কাম্বা গাঁৱৰ পৰা যিহেতু লিডু যি ৰাষ্ট্ৰীয় ঘাইপথলৈ আহিবলৈ হ'লে এনেদৰে এখন নাৱেৰে যিহেতু পাৰ হ'বলগীয়া হয়, গাঁওবাসী ৰাইজ বহুত যম যন্ত্ৰণা ভুগি আছে গাঁও ৰাইজে। কিয়নো প্ৰতিটো বৰ্ষতে এনেদৰে যিটো ইয়াত এখন সাধাৰণ বাঁহৰ দলং তেওঁলোকে গাঁঠি ধন ভাঙি নিৰ্মাণ কৰে, কিন্তু বাহনী পানীয়ে যিহেতু দলংখন উটুৱাই লৈ যায় আৰু গাঁৱৰ ৰাইজে যম যন্ত্ৰণা ভুগিবলগীয়া হৈছে। আৰু উল্লেখনীয় বিষয় যে এই দলংখন নিৰ্মাণ নোহোৱাৰ ফলতে যেতিয়া বহুতো ঘটনা সংঘটিত হৈ আহিছে আৰু যিহেতু 2015 বৰ্ষত এক নিঃশংস হত্যাকাণ্ডৰ ঘটনা ঘটিছিল, যিটো এখন গাঁৱৰে এগৰাকী যুৱতী যি ধৰ্ষণ কৰি হত্যা কৰাইছিল আৰু সেই ঘটনাই যিটো সমগ্ৰ অসম জোকাৰি গৈছিল, আজিও সেই ঘটনা এই দলঙৰ লগত জড়িত হৈ আছে। আৰু আমাৰ লগত আছে গাঁওখনৰ স্থানীয় বাসিন্দা আৰু যিগৰাকী যুৱতীক ইয়াত হত্যা কৰাইছিল তেওঁৰ যিটো নিজৰ পৰিয়ালৰ লোক আমাৰ লগত উপস্থিত আছে। কি ক'ব যিহেতু ইয়াত ডাঙৰ ঘটনা ঘটিছে যিহেতু দলঙৰ অভাৱৰ বাবে?
হয় সেইটোৱে আমি বহু আগৰ পৰা আমি প্ৰতিশ্ৰুতি দি আহিছে আমাৰ ভাস্কৰ শৰ্মা বিধায়ক ছাৰে যে এই মানে দলংখন মানে নিৰ্মাণ কৰাই দিম বুলি কৈছিলে তো গতিকে বহুতবাৰ হৈছে আজিলৈকে এবাৰ দুবাৰ নহয় মানে বহুতবাৰ তেনেকুৱা আমাক প্ৰতিশ্ৰুতি দিয়া হৈছিলে ভাস্কৰ শৰ্মা নিজে কৈছিলে আমাক বিধায়কে গতিকে এইটো নহ'ল মানে তো গতিকে আমিও ৰাইজে বহুত আমাৰ বহুত সমস্যাও আছে কিছুমান মানে বহুত দুখতে আমি তেনেকুৱা অহা যোৱা কৰোঁ ইয়াতে বাঁহৰ দলং নিজে আমি নিজে বনাওঁ ৰাইজে গতিকে তেনেকুৱা মানে আকৌ পানীটো বাঢ়ে আকৌ কিবা হৈ যায় উভতি গুচি যায় তো গতিকে সেই তাকেই মানে যে ভাস্কৰ শৰ্মা নিজেই কৈছিলে ডাঙৰীয়াই যে ঠুকিং তীখাগৰ নামত মানে নামাংকন কৰিম এই দলংখন বুলি তেনেকুৱাকৈ নিজে নিজ মুখেৰে কৈছিলে মানে গতিকে যিহেতু ক'ব লাগিব গাঁৱত আৰু বহু সমস্যা আছে আৰু যিসকল ইয়াত লোক বাসিন্দা আছে তেওঁলোকে ইপাৰ পৰা আনটোৰ পৰা আহিবলৈ বহুত সমস্যাৰ সন্মুখীন হ'ব লাগে যিটো দলং নাই কি ক'ব মই বৰ্তমান আমাৰ বিজেপি চৰকাৰক মাননীয় মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে ইয়াৰ পকী দলং হ'ব লাগে বুলি যিহেতু ইয়াত আমাৰ নিজৰ জীয়ৰী কামাগাঁৱৰ জীয়ৰী আমাৰ টুখিংৰিখা মাৰ্কেটা কলেজত পঢ়ি আছিলে তেওঁ সেইদিনা আছিলে ৰাখী বন্ধন দিনা সেই ৰাখী বন্ধন দিনা তেওঁ ঘৰলৈ আহিছিল ঘৰৰ উভতি আহোঁতে এই নৈত দলং নথকাৰ ফলত সেই ফলত ইয়াত নৰপেক্ষাসকলে ধৰ্ষণ কৰি হত্যা কৰি পেলালে তাৰ লৈ চৰকাৰে